আপোনালোকে নিশ্চয় দেখা পাইছে এই টিভিটো সংবাদ মাধ্যমৰ জৰিয়তে আমি যিখিনি দেখিছোঁ বা ৰাইজেও দেখিছে আজিতে যোৱাকালিও আমাৰ চি এম ছাৰে কৈছে হেলমেট আপুনি পিন্ধিবই লাগিব এবাৰ 30 বছৰত মানুহ এজনৰ যাতে এক্সিডেণ্ট দুৰ্ঘটনাত মৃত্যু মানে হ'ব লগা নহয় আৰু ঠিক তেখেতে যেনেকৈ কৈছে আমিও আগতেও যদিও চেকিং কৰিছোঁ আমাৰ চেকিংবিলাকো অলপ বঢ়াই দিছোঁ যাতে এবাৰ 31 তাৰিখত দুৰ্ঘটনাত কোনো মৃত্যুবৰণ কৰিব লগা নহয় আজি আমি বিজনেছ কৰিছোঁ আমি চিৰাং ডিষ্ট্ৰিক্টত যাতে এইবাৰ কোনো দুৰ্ঘটনাত এজনো মানুহ মৃত্যু হ'ব লগা নহয় তাৰে সজাগতাৰে আমি ৰেগুলাৰ বেচিছত ডিউটি আৰম্ভ কৰিছোঁ বিশেষকৈ হেলমেট আৰু ছিট বেল্ট এই দুখত আৰু 31 তাৰিখে ৰাতিও আমি যাতে কোনো মদ্যপান কৰি গাড়ী নচলাই তাৰ উদ্দেশ্য লৈ পেলাই আমি 31 তাৰিখে ৰাতিও আমি গোটেই এটি ডিউটি কৰিম আমাৰ চিৰাং ডিষ্ট্ৰিক্টত যাতে কোনো দুৰ্ঘটনা ঘটিত হ'ব লগা নহয় মানুহ।